মহানগরীত আকৌ ফুটিল পানির পাইপ ভঙাগড়ত পাইপ ফুটি অপচয় হল কেবা হাজার লিটার পানি জলবৰ চৰম হেমাহিৰ বাবে সঘনাই ফুটিছে পাইপ জলবৰ কৰ্মচাৰী কৃপাত মহানগৰীত পুনৰ ফুটিল পানীৰ পাইপ পুৱাই ভঙাগড়ৰ মূল ৰাজপথত থকা পানীৰ পাইপ ফুটি লগালে হাহাকাৰ পুৱা 7:30 বজাতে পানীৰ পাইপ ফুটিছিল যদিও বিভাগটোৰ কৰ্মচাৰীৰ অমনোযোগিতাৰ বাবে প্ৰায় দুঘণ্টা সময় ধৰি অপচয় হল কেইবা হাজাৰ লিটাৰ পানী নাছিলে 6:30 নাছিলে অলপমান পাছত অলপ অলপকৈ গৈ আছে মই ক'ৰবাত গ'লোঁ আহি কিনে চাওঁ যে কেইজন মানুহ আছিলে মোৰ আগৰ পৰা মানুহ আছিলে 7:30 পৰা ফটাককৈ হৈ গ'ল কোনো লোক অহা নাই নেকি জি এম চি হওক জলবৰ্ড হওক 3-4 মানুহ আহিছিল কিবা কাম কৰিছে মই গুৰুত্ব দিয়া নাই কাৰণ মই মালিকৰ কাম কৰোঁ তাতে ঝাৰু চাৰু মাৰি আছিলোঁ আহি কিনে মানুহজন নাই মানুহকেইটা গুচি গ'ল পাছত এই ফুলজৰি নিদিনে উঠি গ'ল পানীৰ উচ্চতা ইমানেই বৃদ্ধি পাইছিল যে সমগ্ৰ অঞ্চল জলমগ্ন হৈ পৰিছিল স্থানীয় লোকে জলবৰ্ডক পাইপ ফুটাৰ বিষয়ে অৱগত কৰিছিল যদিও কোনো সুফল নাপালে মাত্ৰ 3 জনমান কৰ্মচাৰী আহি কেৱল ঠাইডোখৰ চাই গুচি গ'ল এনেদৰে প্ৰায় দুঘণ্টাৰ মূৰত সংযোগ কাটি দিয়া হল পানী কিন্তু প্ৰশ্ন হয় কিয় বাৰে বাৰে মহানগৰীত ঘূৰিয়ে আছে পানীৰ পাইপ নিম্নমানৰ পাইপৰ সংযোগ নে আন কিবা যি সময়ত এটুপি খোৱা পানীৰ বাবে মহানগৰীৰ বাসিন্দাই হাহাকাৰ কৰি থাকিবলগীয়া হৈছে তেনে সময়ত বিভাগৰ চৰম গাফিলতিৰ বাবে পানী অপচয় হোৱাটোৱে কি বুজাইছে বিনীত কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট